চাওক অতিকৈ দুৰ্ভাগ্যজনক কথা যে যোৱা যোৱাকালি কেবিনেটত কেন্দ্ৰীয় কেবিনেটত আজি আমাৰ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত যে আজি কেবিনেটে সিদ্ধান্ত লৈছে পাঁচ ৰাজ্যৰ পোন্ধৰটা জনগোষ্ঠীক জনজাতিকৰণৰ ইতিমধ্যেই কেবিনেট সিদ্ধান্তত প্ৰস্তাৱ গৃহীত কৰিছে গতিকে দুৰ্ভাগ্যজনক কথা আমি আজি ক'ব বিচাৰিছোঁ সৌ সিদিনাখন নৰেন্দ্ৰ মোদী নিজেই বঙাইগাঁৱত আহি পেলাই নিজেই স্বীকাৰ কৰি গৈছে ছয় মাহৰ ভিতৰত আমি কচ ৰাজীসকলক জনজাতিকৰণ কৰি দিম আমাৰ যদি কেন্দ্ৰত বিজেপি চৰকাৰ আহে আৰু অসমত যদি বিজেপি চৰকাৰ হয় আমি ছয় মাহৰ ভিতৰত আমি কচ ৰাজমুশী জনগোষ্ঠীক জনজাতিকৰণ কৰি দিম কিন্তু আজি সেয়া বাৰম্বাৰ তেওঁলোকৰ যে মিছলীয়া আখ্যা তেওঁলোকৰ মিছলীয়া কথা এই কথাটো প্ৰমাণ কৰি দিলে আজি অসমৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে আজিলৈকে আজি এই ছয় জনগোষ্ঠীৰ যি প্ৰতিবেদন দাখিল কৰাৰ কথা আছিলে সেই প্ৰতিবেদন আজিলৈকে যুগত পাব নোৱাৰিলে দুৰ্ভাগ্যজনক কথা তেওঁলোকে আজিলৈকে কেন্দ্ৰীয়ত প্ৰেৰণ কৰিব নোৱাৰিলে এইটো চৰম লজ্জাজনক কথা আজি তেওঁলোকে জনা উচিত আছিল যে অতি দীৰ্ঘদিনৰ পৰাই কোচৰামচি জনগোষ্ঠীয়ে আজি জনজাতিকৰণৰ মৰ্যাদা মৰ্যাদাৰ কাৰণে দাবী কৰি আহিছে আন্দোলন কৰি আহিছে আজি এই দাবীটোক তেওঁলোকে জনাৰ কথা জানিব লগা আছিল যে কেন্দ্ৰীয় চৰকাৰে যিহেতু আজি বাৰটা পোন্ধৰটা জনগোষ্ঠীক জনজাতিকৰণ দিয়াৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি লৈছে গতিকে অসমৰ ছয় জনগোষ্ঠী বা কচামুজি জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ কাৰণে কিবা এটা সুবিধা প্ৰদান কৰি দিয়া যাওক কিন্তু আজি সেইকণ তেওঁলোকৰ সদিচ্ছা নাই তেওঁলোকৰ সদিচ্ছা নথকা কথাটো ইতিমধ্যেই আমি গম পালোঁ যে কোচ ৰাজবংশী জনগোষ্ঠীক বা ছয় জনগোষ্ঠীক বিজেপি চৰকাৰে কেতিয়াও জনজাতিকৰণ নকৰে এই কথাটো স্পষ্ট বুলি তেওঁলোকে প্ৰমাণিত কৰি দিলে আৰু যাৰ কাৰণে এতিয়া আমি আক্ৰাছুৱে আমি এনেকুৱা এটা অনুমান কৰিছোঁ যে বিজেপি হাতাও কোচ ৰাজবংশী জনগোষ্ঠী বাচা অন্যথা আৰু ইয়াৰ আমাৰ গতি নাই আমি ভাবিছোঁ আমি তীব্ৰ আন্দোলন এতিয়া গঢ়ি তুলিম আমি খুব সোনকালেই আমি বিজেপি হাতাও কচৰামচি জনগোষ্ঠীৰ বাচাওঁ কচ ৰাজ জনগোষ্ঠীৰ যি কমতা কমতাপুৰৰ লগতে যি জনজাতিকৰণ এছ টি আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা আমি যেনেকৈ নহওক আজৰি অনাৰ কাৰণে আমি আন্দোলন কৰিব লাগিব বাধ্য আমি আমি এতিয়া আৰু ৰৈ নাথাকোঁ বিজেপি চৰকাৰে যে কচৰামচি জনগোষ্ঠীক যে প্ৰতাৰণা কৰিলে এই কথাটো স্পষ্ট আৰু আমি যাৰ কাৰণে আমি ধিককাৰ দিছোঁ বিজেপি চৰকাৰক ধিক্কাৰ দিছোঁ আক্ৰাছুৱে যে আজিলৈকে তেওঁলোকে কচ ৰাজী জনগোষ্ঠীক আবুৱা ভাৰি থকাটো দুৰ্ভাগ্যজনক কথা হয় আমি আন্দোলনৰ কাৰ্যসূচী ইতিমধ্যে আজি আমি প্ৰস্তাৱ ল'ম যে আজি আমাৰ অলপ পিছতে আমি কিছুমান কাৰ্যসূচী আছে আমি সেই কাৰ্যসূচীবিলাক আমি গ্ৰহণ কৰিম